Namaskar. News in Assam YouTube channel. Abraham Kokoluke, Swagger Dice. O Homer Lot of Heart of Hina Pantapra, came out to go to Punahawa Ponakului, Zugu Dice. Atakita Kabore, who way go to Punahawa, got to give it all of us keep no Krakui, Hegolake Sizem. Arzu the HN to Lepotambara Base, then they send to subscribe Kuri, Kahata of a Bell icon to Pescoberna Paribo. As I am a Potom Kaborti, Atmaha Gutor Mohila Kolului, I Poiseta, Zori Hobor, Atmaha Gutor, Onudanababe. আহ্বান জনাইছে রাজ্য সরকারে আবেদনের অন্তিম তারিখ 5 ফেব্রুয়ারি গুঠমহর অনুদানৰ বাবে অনলাইন যোগে কৰিব পাৰিব আবেদন সকলো অনুদান আত্মসহায়ক গুটৰ বেংক একাউণ্টত জমা দিয়া হ'ব অনলাইন আবেদনৰ বাবে 25 জানুৱাৰী পৰা 5 ফেব্রুয়ারি লৈ মুকলি কৰা হ'ব পৰ্টেল 2021 আৰু 22 বৰ্ষৰ বিত্তীয় অনুদানৰ বাবে অনলাইন যোগে কেনেকৈ কৰিব আবেদন এই ওয়েবসাইটৰ জৰিয়তে কৰিব পাৰিব আপোনাকে আবেদন গুঠমহত 10ৰ পৰা 20 গৰাকী সদস্য থাকিব লাগিব সদস্যসকলৰ বয়স 18 বছৰৰ পৰা 59 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব সদস্যসকল চাহ জনজাতি সম্প্ৰদায়ৰ হোৱাৰ লগতে অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব জুতিয়া স্বাক্ষৰকাৰী ব্যৱস্থাৰ হৈতে বেংক একাউণ্ট থাকিব লাগিব আসনিখনত এবাৰ অন্তৰ্ভুক্ত হোৱা গুটে 3 বছৰৰ বাবে অনুদানৰ বিবেচনাৰ অধিকাৰী নহ'ব অধিক তথ্যৰ বাবে যোগাযোগ কৰিব পাৰে এই ইমেইলটিৰ জৰিয়তে